manukhan laga awas pishi huni ase hole bi bia na pai dibi moi age de du request koribo. Hello, good evening family members khan ajibi isomorombra apni khan ke khushi ba ene loko pare ase apni khan bi isomorombra phal ba thakibo bona hope kore ase ajikali present condition Nagaland de happen hua laga kun khan bra sai ase first part last tak pal bra sai dibi inya hole du apni khan bi ekta meaning to position gule du apni laga life te bi useful hobo ekta kahani nishna ekta malik pra nokrani ekta palise guse to inya time te itu nokra ke malik pra ki kose malik pra du apni du iku dosa kam nai itu guru laga dut kuru laga dut itu do morning te hotai moi do moi ke 1 liter itu boil gune moi ke khelai thakibe ina gune thakibe du khode kam gala itu manubra do atha khai dibo atha do le do malik logo de pani lakai ne khelai thake tu aro manu khan ba gose e apni la khode kam gala manu do le do thik nai de apni ke pani lakai ne apni la guru do tu khelai thake thik nai acha iniga ase gona aro malik pra aro bi tosha nokra ase gona din da ola rachi se din da bra bi milai ne malik logo de thokai ne pani lagabo khelabo aro bi ek jun rakhi se ida du char jun ho je se to rakha do le to malik pra bishas kune rakha khan ase din da char jun bi malik pra so pi bishas kune rakha khan he ase to ida do dagan char jun ho se char jun milai ne ida du malik laga to to le do ek liter to le do তাই খান ব্রাই খাই দিব আৰু মালিক কে দু লেদু মালিক খোমা দাম দে কিনা গৰে তাই দুজন তাই খান চাৰজন ব্ৰা মিলাই নে ইটো গুৰু লা দুত ওপৰতে পোকা পোকা থাকালা ইটো দু লৈ নে মুক্তি লাগাই দিছে গছে মালিক ঠিক পা খোমা যা দাম দে মালিক লা মুক্তি ইটো মাল ইটো লাগাই দিছে বোকা দু লাগাই দিছে আৰু মৰ্নিং দে উঠি নে তাই লা খোৰে কাম ব্ৰা মানুহ খান দে সুধিছে মালিক ব্ৰা আৰে আপনি খান তো মুগে যা খিলানে ওলা তো দেখান চারজন বাদ আরে মালিক আপনি তো কি কথা গো আছে আপনি কি খেলাইছে তো আপনি কি খেলাইছে সাবি আপনি প্রুফ পি সাবি কোনে আয়না লই না মুখ তো দেখাই দিছে সাবি ইত্যা বি থাকি আছে আপনি না মুখ দিয়ে বোকা বোকা ইত্যা বি থাকি আছে সাবি ওই না দেখাই আছে তো ইতুলা নিশনা নাগাল্যান্ড দলে ইত্যা তো মানুষকে ওভার মরম গড়ার কারণে ইত্যা তো মালিকি বাহার দে ওলাই যাব হয়ে যাচ্ছে আর বাহার লাগাই মালিক হয়ে যাবলে হয়ে যাচ্ছে ইদু নিশনা আমি খান বাহার মানু খান কে তাপি নাগা মানু নিজর খুব মালিক পি ওলাই যায় নে তাই খান কে চাকা দিব পারে আছে আজি আজি সুজিছেন দে নাগা মানু খান সোসাইটি পি সিদি এফেক্ট হয়ে যাব ইটু ওদো চলাই নাহি তিনটা স্পীড দিয়া আছে তো আৰু সোসাইটি দি বি বেড়া আছে তো আৰু সোসাইটি লগা কি কালেকশ্যন কৰা আছে তাতে বি ইটো প্ৰায় মেনেজমেণ্ট কৰে নে আজি তাক মানুহ কতে ভাল কাম কৰাইছে তাতে খাৰা কোনে নাগা মানুহখন বেছি নিগা আছে তো নাগালেণ্ড ফৰ ক্ৰাইষ্ট হোৱাৰ কাৰণে এতিয়াতো ইণ্ডিয়া চেঞ্জ হৈ যাইছে তো মানুহ বাহাৰ মানুহখন যে তাক পি মোখন লগা চাকাত দিব চেক্ৰিফাইচ হ'নে দিব পাৰে আছে তো এতিয়া কোনটো ইন পি অ' মানুহখন ফাণ্ডাৰ নাগালেণ্ড টেৰিটৰী এইটো ডিমাণ্ড কৰি আছে ইটো দলেতো আমি খান ইন পি অ' মানুহ দলেতো মাটি আৰু পানী ইটো পক্ষীনে আমি খান আলাগ নাগালেণ্ড বা আলাগ পাহাৰ দি যাই জালাটো নহয় তো ইয়াতে বাহাৰ মানুহখন যে তাকে মোখান চাকা দিব পাৰে আছে মৰম কৰিব পাৰে আছে তো মোক আলাক চাকা চাই যাব নিচিনা আপনি খান কেলে মোখান লা এইটো সব কে কোন হয় দে বুলিবি কোনোবা লিডাৰ্ছ পা কেলে এইটো কি ৰিজেক্ট কৰি আছে ইন বিঅ চাকা দি চাকা সুন্দৰ বনাইছে বুলি এইটো বি নাকালে নাছে তো আৰু ইয়াতে ৱেষ্টাৰ্ণ চাকা দি ইয়াতে সুন্দৰ বনালে এইটো বি নাকালে নাছে তো একটা নামহে আছে তো একটা ফাদাৰ নেমহে আছে তো তো আমি খান পাব্লিক প্ৰাবি ইটো বুজিব লাগে আৰু লিডাৰ খান প্ৰাবি বুজিব লাগে এট প্ৰেজেণ্ট এতিয়া কি তোকতে কি খাৰা কৰে আছে পাব্লিক খান বি মৰম ব্ৰা আপুনি লগা লিডাৰ ব্ৰা কোনটো ঠিক আছে কোনে ইমান চাল ব্ৰা মোখান
পাবো লাগে এক দিনটো কোনে কাম কোনে আহা আছে তাতে তো পাব্লিক খান ভাবি নিজৰ নিজৰ খুশি মুচি বা নিজৰ ইণ্টাৰেষ্টে কথা নাকৰিব লাগে লিডাৰ একটাৰ পৰা কোন দুটি ডিচিশ্যন কৰি আছে আমি খান তাতে ফিউচাৰ আছে আপুনি খান লগা মন দি টেম্পটেশ্যন পৰা জিতিব নাতিবি পইচা দি নাগিৰিবি আৰু কোনটো সঁচা ৰাস্তা আছে পাব্লিক খান বি আপুনি খান লাভ বিচি দিয়ে খাৰা আছে কোনে মোৰ লাভ ফেমিলি মেম্বাৰ্ছ খান ভিউভাৰ্ছ খান কিমান যোনবাৰ আছে আৰু এইটো অলপ এটা নিগেটিভ ভাৱনা নকৰিবি আৰু মিছা মিছি আপুনি লগা কমেণ্ট দলেতো নালিখিবি কোনোবা দলেতো আমাৰ বাবাৰ পৰা কামাই খাই নে ঘৰ ভিতৰত দে বৈ নে মিছা মিছি দে আপুনি কমেণ্ট কৰি থাকিব হ'লে দে আপুনি লগা কমেণ্ট দলেতো আপুনি ঠিক আছে শুনিবি না বুজিছে বুলি ছাৰ দিবি আপুনি বুজিছে বুলিতো তাতে এনেকা হ'লেতো কিনিকা এডভাইচ দিয়া বাজে এইটো মানে মোলা ফেমিলি মেম্বাৰ্ছ খান কিবি শ্বৰ্ট পাই এইটো ভিডিঅ' এইটো মেছেজ দিয়া আছে তো নেক্সট ভিডিঅ' দিবি মোৰ খান খুচি বা লগ নাপাতা চব মানুহবি প্ৰাৰ্থনা কোনে ৰখি থাকিবি জয় হিন্দ কোকনালিম।